নমস্কাৰ বন্ধুসকল, মোৰ নতুন ডাম্পিটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। ভিডিঅ'টো প্ৰথম পাই একেলগে স্ক্ৰীন মুখকে চাই থাকিব। আমাৰ নতুন সদস্য দুটা অনা হৈছে, আপোনালোকক দেখুৱাম বুলি ভাবিছোঁ। আৰু কিমান দিন হৈছে আপোনাৰ সকলো কথা গম পাব, ভিডিঅ'টো চাই থাকিব। সেই ইয়াক্সাটো প্ৰায় মোৰ 4 মাহ হৈছে, আৰু সেই হেমচা দুটা প্ৰায় মোৰ 1 মাহ হৈছে। এতিয়া দুপাই টাইমটো কবি পাত কাটি দিয়া আছে, কাটি দিছোঁ, এতিয়া খাই আছে, চব কি ধুনীয়াকৈ খাই আছে। আপুনি এনেকৈ কবি কাটি পিনি খুৱাব পাৰে আপুনি দুপাই টাইমটোত। আৰু গঁটটো কেনেকুৱা আছে কমতে জনাবলৈ নাপাহিব আপোনালোকে। হেমচা পোৱালি এতিয়া গঁটটো কেনেকুৱা আছে সেইটোও জনাব আহোঁ আপোনাক। এই হেমচা পোৱালি এটা প্ৰায় 1 মাহ হৈছে, চাওঁ কি ধুনীয়া গ্ৰথ আছে। এটা কফি পাত খাই আছে চব কি চাহোঁ কি ধুনীয়াকৈ গাহৰিকেইটা খাই শেষ কৰিছে এতিয়া। চব কি ধুনীয়াকৈ খালে গাহৰিকেইটা। ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব। ধন্যবাদ।